আই ফ্ৰেণ্ড, আজি আপোনালোকৰ নতুন এটা এপছ শ্বেয়াৰ কৰি আছোঁ, যিটো হয় এটা আপোনালোকে আপোনালোকৰ পান কাৰ্ডৰটো অৰিজিনেল ডুপ্লিকেট এইটো চেকিং কৰিব পাৰিব, চাবলৈ পাৰিব। দেখাই আছোঁ, তাৰ কাৰণে আপোনালোকে আপোনালোকৰ মোবাইলত প্লে ষ্ট'ৰত যাই কেনে চাৰ্চ কৰক পান কাৰ্ড। লগে লগে আহি গ'ল এইটো এইটো তিনি নম্বৰ যোনটো এপছ দেখুৱাই আছে, ইয়াতে পান লেখা পাইছে, এইটো ইনষ্টল কৰি লওক। মই অলৰেডি ইনষ্টল কৰিছোঁ, আপোনালোকৰ আপোনালোকে ইনষ্টল কৰি ল'ব, বেছি বি নহয়। এইটো ৰেডিংটো চাই, ৰেডিংটো বহুত আছে, অপেন কৰি লওক। ইয়াতে আপোনালোকে প্ৰথমতে দেখাব চাৰ্চ বাই পান ছেভেড পান কাৰ্ড এপ্লাই নিউ পান কাৰ্ড, ইয়াৰ পৰা নতুন পান কাৰ্ড এপ্লাই কৰিব পাৰোঁ। আৰু বহুত কিবা কি আছে, জাষ্ট মই চেক কৰাটো দেখুৱাই আছোঁ। এইটো চাৰ্চ পান কাৰ্ড ক্লিক কৰক আৰু ইয়াতে নাম্বাৰটো এণ্টাৰ কৰক। থেংক ইউ গাইজ, মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে। মোৰ ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। এনেকুৱা ভিডিঅ' আপোনালোকলৈ মই আৰু লৈ আহিম। থেংক ইউ, প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।